সমষ্টি পুনৰনিৰ্ধাৰণৰ যি অধিসূচনা যি জাৰি হৈছে সেই জাৰিৰ পিছতেই বিভিন্ন মনৰ বিভিন্ন প্ৰতিক্ৰিয়া হৈছে। মোৰ লগত বৰ্তমান উপস্থিত আছে মৰাণ সমষ্টিৰ বিধায়ক স্বৰ্গত গগৈ ডাঙৰীয়া। তেখেতৰ পৰা পোনপটীয়াকৈ জানিব বিচাৰিম, যিহেতু প্ৰথমতে মৰাণ সমষ্টিটো বৰবৰুৱা সমষ্টি হোৱাৰ কথা এক বাতৰি চলি আছিলে, তাৰপিছত কালি যি অধিসূচনা আহিছে তাৰপিছত আপোনাৰ প্ৰথম প্ৰতিক্ৰিয়া কি হ'ব? আমাৰ প্ৰতিক্ৰিয়া একো নাই। আমাৰ ভাৰতৰ নিৰ্বাচনী আয়োগে যেনেধৰণে সিদ্ধান্ত দিয়ে, কাৰণ ডিলিমিটেশ্যন প্ৰক্ৰিয়াটো হৈছে এটা সাংবিধানিক প্ৰক্ৰিয়া, ইয়াত কোনোবা চৰকাৰৰ ইচ্ছামতে নহয়, সংবিধানে যি কৈছে সেই অনুসৰিহে ৰাষ্ট্ৰযন্ত্ৰই তেনেধৰণৰ ব্যৱস্থাবিলাক কৰে। এতিয়া নিৰ্বাচন আয়োগে এই মানে আমাৰ বিধান সংবিধানে আমাক যি কৈছে সেই অনুসৰি নিৰ্বাচন আয়োগে সমষ্টি ডিলিমিটেশ্যন অৰ্থাৎ পুনৰ নিৰ্ধাৰণৰ কাৰণে ব্যৱস্থা কৰিছে আৰু কালি যিখন ড্ৰাফ্ট ইতিমধ্যে প্ৰকাশ কৰিছে আমিও সেইখন দেখিছোঁ। আমাৰ তাতে ক'ব লগা একো নাই, যেনেধৰণেই সমষ্টি নিৰ্মাণ কৰি দিয়ে তেনে, কাৰণ পৃথিৱীখনতো বেলেগ এখন পৃথিৱীলৈ লৈ যাব নোৱাৰে, সীমাৰেখাডাল অকণমান ইফাল সিফাল হ'ব, সেইখিনি সমষ্টি কি হৈছে আমাৰ কোনো আপত্তি নাই। আমি শুনিছোঁ যে কেতিয়াবা শুনিছিলোঁ বৰবৰুৱা সমষ্টি হ'ব, এতিয়া আমি কালি গম পাইছোঁ যে মৰাণ সমষ্টি বুলি থাকিব। আৰু মৰাণ সমষ্টি বুলি থকাটোত ৰাইজে বহুতে সন্তুষ্টি প্ৰকাশ কৰি মই ফেচবুকত বাতৰি দিয়াও দেখিছোঁ, কাৰণ আপত্তি হয়তো ৰাইজৰ এইকাৰণেই নাই যে মৰাণটো 1952 চনত যেতিয়া দেশত প্ৰথম গণতান্ত্ৰিক নিৰ্বাচন হৈছিলে, সাংবিধানিক নিৰ্বাচন, সেই নিৰ্বাচনতেই মৰাণ সমষ্টি বুলি এটা সমষ্টি আছিলে আৰু গতিকে সেই 52 চনত থকা নামটো আকৌ নতুন হ'লে নিশ্চয় মানুহৰ মনলৈ আকৌ বেলেগ এটা ভাৱ আহিব হয়তো, গতিকে এতিয়া মৰাণ বুলি থকাত কিন্তু ৰাইজে মোতকৈ ৰাইজে বেছি আনন্দ প্ৰকাশ কৰিছে। গতিকে মই মৰাণ সমষ্টিৰ যিটো সীমাটো অকণমান আগপিছ হ'ব, দুই চাৰিখন পঞ্চায়ত আমাৰ পৰা বেলেগ সমষ্টিত যাব, আমাৰ সমষ্টিত এই মৰাণ সমষ্টিটো আহি বেলেগ সমষ্টিৰ পৰা দুই এখন পঞ্চায়ত সোমাব, সেইটো আমাক কোনো ধৰণৰ ক্ষয়ক্ষতি নকৰে। আপুনি ৰাইজ আমাৰ লগত আছে, ৰাইজে বিজেপিক ভাল পায়, গতিকে আমাৰ ৰাজনৈতিক ক্ষেত্ৰখনত আমাৰ ক'ব লগা একো নাই, আমি ৰাইজৰ লগত আছোঁ, ৰাইজ আমাৰ লগত আছে, গতিকে সমষ্টিৰ এই দুই এখন পঞ্চায়ত ওলোৱা সময়তো আমাৰ কোনো ধৰণৰ ৰাজনৈতিক ক্ষয়ক্ষতি একো নকৰে। ধন্যবাদ জ্ঞাপন কৰিছোঁ। এই হৈছে মৰাণ সমষ্টিৰ বিধায়ক স্বৰ্গত গগৈৰ প্ৰতিক্ৰিয়া।